নমস্কাৰ, মই ঐশ্বৰ্য। এই মুহূৰ্তত আপোনালোকৰ বাবে এটা খবৰ লৈ আহিছোঁ। ভগৱান ৰূপে থিয় দিলে ক্ৰিকেটাৰ মহম্মদ শামীয়ে। মহম্মদ শামীয়ে জীৱন বচালে এজন ব্যক্তিৰ। আৰু মহম্মদ শামীৰ কথা আমি সকলোৱে জানো। মহম্মদ শামী বিশ্বকাপত যিধৰণে প্ৰদৰ্শন কৰিছিলে, মহম্মদ শামী আৰু মহম্মদ শামী সেইগৰাকী ক্ৰিকেটাৰ যিগৰাকী ক্ৰিকেটাৰক সকলোৱে ভাল পায়, আৰু সেইগৰাকী ক্ৰিকেটাৰ মহম্মদ শামী এতিয়া ভগৱান হৈ পৰিছে। ভগৱান হৈ এগৰাকী ব্যক্তিক বচাইছে, জীৱন বচাইছে এগৰাকী ব্যক্তিৰ। আৰু মহম্মদ শামীৰ সেই বিশেষ ভিডিঅ', এটা ভিডিঅ' ইতিমধ্যে ছ'চিয়েল মিডিয়াত ব্যাপক হাৰত ভাইৰেল হৈ পৰিছে। নৈনিতালত এক পথ দুৰ্ঘটনা সংঘটিত হৈছিল, আৰু সেই পথ দুৰ্ঘটনাত পতিত হৈ এটা দ খাৱৈত পৰিছিল এখন বাহন। আৰু সেই বাহনখনত এজন ব্যক্তি আবদ্ধ হৈ আছিল, আৰু সেই পথেৰে আহি আছিল মহম্মদ শামী। আৰু মহম্মদ শামীয়ে দেখা পাই গাড়ীৰ পৰা নামি যিখন বাহন দুৰ্ঘটনাত পতিত হৈছিল সেই বাহনখনৰ পৰা ব্যক্তিজনক উদ্ধাৰ কৰে, আৰু ব্যক্তিজনৰ আচলতে জীৱন দান কৰে বুলি ক'ব পাৰি। ব্যক্তিজনে গাড়ীৰ মাজত আবদ্ধ হৈ আছিল, এখন বাহন দ খাৱৈত পৰি গৈছিল, আৰু সেই দ খাৱৈত পৰি যোৱা বাহনখনৰ পৰা এজন ব্যক্তিৰ জীৱন বচালে মহম্মদ শামীয়ে। আমাৰ হাতত দৃশ্যাংশ আছে কি ধৰণে মহম্মদ শামীয়ে সেই ব্যক্তিজনক জীৱন বচাইছিল, ব্যক্তিজনৰ জীৱন বচাইছিল, সেই বিশেষ দৃশ্যাংশ আছে। সবিস্তাৰে এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিব বিচাৰিছোঁ এই খবৰ। আমি দেখাইছোঁ আপোনালোকক এটা বিশেষ দৃশ্যাংশ, এটা বিশেষ ভিডিঅ', আৰু এই ভিডিঅ'টোত আপোনালোকে দেখা পাইছে যে এখন বাহন, বগা ৰঙৰ এখন বাহন এইধৰণে দ খাৱৈত পৰি আছে, আৰু এই বাহনখন দুৰ্ঘটনাত পতিত হৈছে, আৰু দুৰ্ঘটনাটো সংঘটিত হৈছে নৈনিতালত। আৰু এই পথ দুৰ্ঘটনাত পতিত হৈ এজন ব্যক্তি বাহনখনৰ মাজত আবদ্ধ হৈ আছিল, আৰু সেই পথেৰেই আহি আছিল ক্ৰিকেটাৰ মহম্মদ শামী। আৰু মহম্মদ শামীয়ে দেখা পায় দুৰ্ঘটনাগ্ৰস্ত বাহনখন খাৱৈত পৰি থকা দেখা পায় গাড়ীৰ পৰা নামি আহি নিজৰ সহযোগীৰ সৈতে তেওঁলোকে মহম্মদ শামীয়ে গৈ তেওঁ ব্যক্তিজনক উদ্ধাৰ কৰে, আৰু উদ্ধাৰ কৰে গাড়ীখনৰ ভিতৰৰ পৰা সেই বিশেষ ব্যক্তিজনক, যিগৰাকী ব্যক্তি দুৰ্ঘটনাত পতিত হৈছিল, গাড়ীখনৰ ভিতৰত আবদ্ধ হৈ আছিল সেই ব্যক্তিজনক এনেধৰণে মহম্মদ শামীয়ে উদ্ধাৰ কৰিছে ব্যক্তিজনক। আৰু এই ভিডিঅ'টো ইতিমধ্যে ব্যাপক হাৰত ভাইৰেল হৈ পৰিছে, সামাজিক মাধ্যমত বিভিন্ন ধৰণৰ প্লেটফৰ্মত ভাইৰেল হৈ পৰিছে, আৰু সকলোৱে মহম্মদ শামীক প্ৰশংসা কৰিছে। আৰু যিহেতু ক্ৰিকেটাৰ মহম্মদ শামী ভাৰতীয় দলৰ বলাৰ, দুৰ্দান্ত বলাৰ মহম্মদ শামীয়ে বিশ্বকাপত যিধৰণে খিতাপ অৰ্জন কৰিছিলে, অভিলেখ সৃষ্টি কৰিছিলে, আৰু তাৰ পাছতেই মহম্মদ শামীক সকলোৱে পূৰ্বতকৈ বেছি জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হৈছিলে মহম্মদ শামী। আৰু পুনৰবাৰ মহম্মদ শামী এতিয়া হৃদয় জিনিবলৈ সক্ষম হৈছে অনুৰাগীসকলৰ, কিয়নো এজন ব্যক্তিৰ জীৱন বচাইছে মহম্মদ শামী। আৰু সামাজিক মাধ্যমতো ইতিমধ্যে এই ভিডিঅ'টো ব্যাপক হাৰত চৰ্চিত হোৱা দেখিবলৈ পোৱা গৈছে, আৰু মহম্মদ শামীৰ এনে মহানুভৱতাক এতিয়া শলাগ লৈছে প্ৰত্যেকেই শলাগিছে ক্ৰিকেটাৰগৰাকীক। আৰু মহম্মদ শামীৰ এই যি কাম, এই যি তেওঁ মানুহৰ বাবে কৰা কাম, মানুহৰ জীৱন যিধৰণে বচাইছে দুৰ্ঘটনাত পতিত হোৱা এজন ব্যক্তি বাহনখনৰ পৰা উদ্ধাৰ কৰি জীৱন দান দিছে, জীৱন বচাইছে, এই কাৰ্যক সকলোৱে শলাগ লোৱাত পৰিলক্ষিত হৈছে। আৰু মহম্মদ শামীক এইধৰণেই অনুৰাগীসকলে মহম্মদ শামীয়ে এইধৰণে অনুৰাগীসকলৰ হৃদয়ত সোমাই পৰিবলৈ সক্ষম হৈছে। আপোনালোকক পুনৰবাৰ আপোনালোকক আমি দেখাই আছোঁ দৃশ্যাংশ, সেই দৃশ্যাংশ আপোনালোকে ভালদৰে চাওক কি ধৰণে মহম্মদ শামীয়ে এজন ব্যক্তি এখন বাহনত দুৰ্ঘটনাত পতিত হোৱা এখন বাহনৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আৰু এইধৰণেই মহম্মদ শামীৰ এই বিশেষ ভিডিঅ'টো আজিৰ তাৰিখত ব্যাপক হাৰত চৰ্চিত হোৱা দেখিবলৈ পোৱা গৈছে, আৰু এনেধৰণেই মহম্মদ শামীয়ে এতিয়া হৃদয় জিনিবলৈ সক্ষম হৈছে অনুৰাগীসকলৰ।